এই গানটো গোটেই ষ্টৰিটো মই কৈ দিছোঁ এইটো যদি মই চিনেমাত লিখিছোঁ মোৰ তুমি মাছমৰ চিনেমাত but it was my life. Love you. I've seen it. Because মই যেতিয়া মেডিকেল কলেজৰ হোষ্টেলটো থাকোঁ মই এগ্ৰিকালচাৰ হোষ্টেলটো থাকোঁ মই ডিব্ৰুগড় মেডিকেল কলেজৰ হোষ্টেলটো থাকোঁ গুৱাহাটী মেডিকেল কলেজৰ হোষ্টেল থাকোঁ মই কমাৰ্চৰ হোষ্টেলটো থাকোঁ মই কটন কলেজৰ হোষ্টেলটো থাকোঁ মই আৰ্য হোষ্টেলটো থাকোঁ চব হোষ্টেলত মই থাকোঁ গোটেই বস্তুটো এনেকুৱা আছিলে যে ইমান মদ খায় কথাটো শুনা ইমান মদ খায় যে বাল্টিত মদ বনাই পেলাই খায় তেতিয়া মোৰ এই ফিলটো হৈছিলে যে ৰ'দ পিছদিনা ৰ'দ চাব নোৱাৰে তেনেকৈ চকু মুদিয়ে তেনেকৈ ক্লাছ কৰিবলৈ যায় চ' মইতো ক্লাছ নকৰোঁ মোৰ কাৰণে একো নাই মই শুই থাকোঁ গোটেই দিনটো চ' মই সেই কথাটো লৈ লিখিছিলোঁ ৰ'দ আজি কেনি পাওঁ খিৰিকী মেলি সন্মুখত যেতিয়া সেইখন মেলি দিয়ে গোটেই এন্ধাৰ দেখে বহুত বেছি মদ খাই দিলোঁ so it was my hostel life বেয়া পাব নালাগে এতিয়া হয়তো চলি থাকে একো নাই but that's wrong ৰ'দটো ধুনীয়াকৈ চাব লাগে বোলে মই যিমান মদ খালেও ৰ'দটো ধুনীয়াকৈ চাই পেলাই খাওঁ খালি মই ভাং নাখাওঁ চিগাৰেট নাখাওঁ মই চবেই জানে মই সঁচা কথা কওঁ মই মদ খাওঁ আৰু চাদা খাওঁ ষ্টেজত দেখুৱাই পেলাই খাওঁ জানো লুকাই পেলাই খাওঁ এনিৱে অনন্য এটা গান গাব অনন্য